Hello everyone, so this lifestyle Assam channel or another recipe video le apunaloko swagatam janaisu. Aji mur recipe tu hoise bhindi masala curry. Ekebari restaurant style ot ghorote apunaloke ke sohojote banawa paribo. Moinu ei recipe tu kenekoi banalu tetia hole bolo video tu majoloi agbahu. Ete moi 15 16 ta man bhindi ei dore bhalke dhui loisu. এতিয়া মই আগ সাইড আৰু পিছ সাইড কিটা কাটিলে হলেয়া আগৰ কোনা পিছৰ কোনা মাজেদি দুটুকু কৰি দিলে হয় এইদৰে দুটুকু কৰি লৈছো মইয়া ভেন্দিখিনি হৰু হৰু কৈ নেপেলাব এইদৰে দুটুকু কৰিব এতিয়া মই ইয়াত আধা চামচতকৈ কম অকমান নিমখ দিছো আৰু এয়া মই কাশ্মীৰ ৰেড চিলি পাউডাৰ দিছো এতিয়া এখিনি ভালদৰে মই মিক্স কৰি ললো এতিয়া মই ইয়াত এক চামচ বেচন দিছো এতে বেসনখিনি দি মই ভালৰে মিক্স কৰি লম বেসনখিনি যদি ভালৰে মিক্স নহয় তেতিয়া হলে আপোনালোকে আধা চামচমান পানী দি ভালৰে মিহলাব পাৰিব এতিয়া মই এখন পেন গেছৰ ওপৰত উঠাই দিলো এতিয়া মই পেনখনৰ 2 চামচৰ জোখেৰে মই ইয়া ৰিফাইন দিছো আপোনালোকে বেলেগ তেলো ব্যৱহাৰ কৰিব পাৰে মই ৰিফাইন দিছো এতিয়া মই ভেন্দিখিনি ইয়াত ফ্রাই কৰি লম গেছটো একেবাৰে মিডিয়াম কৰি ৰাখিব এৰে লৰাই দিব ভেন্দিখিনি অলপ ফ্রাই হলে হয় আজি যদি কোনোবা নতুনকে বন্ধু-বান্ধৱে মোৰ ভিডিও চাই আছে তেতিয়া হলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি দিব লগতে বেল আইকনটো দবাই দিব আৰু ভিডিওটো শেষলৈকে চাই থাকিব এতিয়া মই এখনি ফ্রাই কৰা হৈ গৈছে 5 মিনিটমান ফ্রাই কৰিলে হৈ যায় এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম মই ইয়াত এখন কেৰাহি লৈছো কেৰাহিখন লৈ ইয়াত মই 4-5 চামচৰ জোখেৰে তেল দিম তাৰ পিছত ইয়াত মই আধা চামচৰ জোখেৰে গুটা জিৰা দিম এতিয়া কাটি ৰখা পিয়াজখিনি ইয়াত দি দিছো এটা মিডিয়াম সাইজৰ পিয়াজ কাটি ৰাখিছিলোঁ এতিয়া ভালদৰে লৰাই দিম মই এখিনি গেছটো একেবাৰে মিডিয়াম কৰি ৰাখিব নহলে দেৰি যাব এতিয়া ইয়াত মই এটা কেঁচা জলকীয়া কাটি ৰাখিছিলোঁ সেইখিনি দি দিছো এয়া মই আদা নহৰু পেষ্ট 1 চামচ ইয়াত দি দিছো এতিয়া মই এখিনি ৰঙচুৱা হোৱালৈকে মই ভালদৰে ভাজি লম এইদৰে লৰাই থাকিব লাগি ধৰিব নিদিব ইয়াত মোৰ ভজা হৈ গৈছে এতিয়া মই ইয়াত 1 চামচ ধনিয়া পাউডাৰ দিছো 1 চামচ কাশ্মীৰ ৰেড চিলি পাউডাৰ দিছো আধা চামচ মই হালধি পাউডাৰ দিছো এতিয়া মই এটা টমেটো মিডিয়াম সাইজৰ টমেটো মই এইদৰে পেষ্ট বনাই থৈছিলোঁ পিছি এখিনি মই দি দিছোঁ এতিয়া ভালদৰে মই লৰাই দিম এখিনি এখিনি ভালদৰে ভাজিব লাগিব কাৰণ মই বিলাহীখিনি কেঁচা ব্যৱহাৰ কৰিছোঁ যেতিয়ালৈকে কেঁচা কেঁচা গোন্ধটো নাযায় তেতিয়ালৈকে মই ভাজি ল'ম এতিয়া মই ইয়াত 2 চামচৰ জোখেৰে ইয়াত পানী এড কৰিছোঁ আকৌ লৰাই দিছোঁ এতিয়া মই ঢাকন মাৰি দিম 3-4 মিনিটৰ বাবে ভালদৰে ভাজি ল'ম গেছটো মিডিয়াম কৰি ৰাখিব নহলে দেৰি যাব এতিয়া মই 1 কাপ মানৰ জোখেৰে এয়া দৈ লৈছো যিটো মিঠা দৈ হেতু লৈছো এতিয়া মই ভালদৰে এখিনি দৈখিনি ফেটি ললো ইয়া চাও এইদৰে এতিয়া মই এখিনি হৈ গৈছে ইয়া চাও মিশ্ৰণখিনি পা মই তেল ওলাইছে ইয়া দেখিছেনে ছাইডত এখিনি মই হৈ গৈছে পেনখনতো লাগি ধৰিছে অলপ এতিয়া মই ইয়াত 1 চামচ চেনি দিম এতিয়া চেনি দি মই ভালদৰে আকৌ লৰাই দিছো এতিয়া মই ইয়াত দৈখিনি যিখিনি ফেটি ৰাখিছিলোঁ সেইখিনি ইয়াত এড কৰিম আৰু গেছটো একেবাৰে মিডিয়াম কৰি ৰাখিব নহলে দৈ দিলে ফাটি যাব পাৰে এতিয়া লগে লগে মই এইখিনি লৰাই দিম ঘনাই লৰাই থাকিব এইদৰে চাওক নহলে ফাটি যাব এইদৰে ঘনাই লৰাই থাকি অলপ সময়ৰ পাছত মই ইয়াত 1 কাপ মানৰ জোখেৰে ইয়াত মই পানী দিছো আপোনালোকে গ্ৰেভিটো কিমান ডাঠ কৰে আপোনালোকৰ লগত কথা মই ইয়াত 1 কাপ এড কৰিছো বেছি পনীয়া হলেও ভাল নালাগে সেইকাৰণে 1 কাপেই এড কৰিছো মই এতিয়া মই ইয়াত আধা চামচ মানৰ জোখেৰে নিমখ দিছো এতিয়া মই ইয়াত ফ্ৰাই কৰি থোৱা ভেন্দিখিনি ইয়াত দি দিছো এতিয়া দি ভালদৰে লৰাই দিম আকৌ এইদৰে চাওক এতিয়া মই এইখিনি ঢাকন মাৰি 10 মিনিটৰ বাবে উতলিবলৈ দিম গেছটো মিডিয়াম কৰি ৰাখিম এয়া মোৰ 10 মিনিট হৈ গৈছে
এতিয়া মই ইয়াত আধা চামচ গৰম মছলা এড কৰিম ইয়া মোৰ ৰেডি হৈ গৈছে ভেন্দি মাছালা কাৰী একেবাৰে ৰেষ্টুৰেণ্টৰ দৰে সোৱাদ পাব আপোনালোকে দেখিছেনে বাৰু কিমান এটা সুন্দৰ কালাৰ আহিছে একেবাৰে ৰেষ্টুৰেণ্টৰ দৰে হয় আপোনালোকে ৰেষ্টুৰেণ্ট নোযোৱাকৈ ঘৰতে এইদৰে ভেন্দি মাছালা কাৰী জুতি ল'ব পাৰে ভিডিওটো চাই কেনে পালে শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব আকৌ আহিম নতুন নতুন ভিডিঅ'সমূহলৈ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আজিলৈ আহিছোঁ বাই বাই